অভাৱে জুৰুলা কৰা এটা পৰিয়ালত এজন যুৱকে এতিয়া এমোকুৰা হাঁহি বিৰিঙাবলৈ সক্ষম হৈছে এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজিৰ নৰুৱা থান পঞ্চায়তৰ পুৱা শইকীয়া গাঁৱত এই গাঁওখনৰ তিনিগৰাকীকৈ যুৱকে ভাৰতীয় সেনাত যি আচলতে অগ্নিবিৰ অগ্নিবিৰত ইতিমধ্যে তেওঁলোকে সফলতাৰে উত্তীৰ্ণ হৈছে আৰু অহা চৌবিছ ছেপ্টেম্বৰত তেওঁলোকে নিযুক্তি পত্ৰ গ্ৰহণ কৰিবলৈ যাবগৈ কিন্তু এই মুহূৰ্তত মই উপস্থিত থকা এইখন ঘৰ হৈছে পিংকুল বৰুৱাৰ ঘৰ আৰু পিতৃহীনা পিংকুল বৰুৱাই তিনিবাৰকৈ অগ্নিবীৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু তিনিবাৰত তেওঁ সফলতাৰ এতিয়া যেন উত্তীৰ্ণ হ'ল আৰু মই এটা পৰিৱেশ দেখুৱাইছোঁ এই ঘৰখনৰ পৰা কাৰণ এই ঘৰখন দেখুৱাই পাইছোঁ এটা কাৰণেই যে বিকাশ আৰু উন্নয়নৰ পৰিৱৰ্তনৰ শ্লোগান দিয়া ভাৰতীয় জনতা পাৰ্টীৰ যিখন চৰকাৰ চৰকাৰখনে বিভিন্ন স্থানত উন্নয়নৰ যি আচলতে জয় ঢোল কোবাই আছে উন্নয়ন হৈছে কিন্তু প্ৰকৃতাৰ্থত এতিয়াও যেন বহুখিনি বাকী ৰৈছেগৈ কাৰণ নৰুৱা থান পঞ্চায়তৰ জনপ্ৰতিনিধিৰ দৃষ্টিত নপৰিল এই ঘৰখন আজিকো প্ৰতি পঞ্চায়তৰ ফালৰ পৰা এটা পকীঘৰ পাবলৈ সক্ষম নোহোৱা এই ঘৰখনৰ যিগৰাকী যুৱক যুৱকগৰাকীয়ে সফলতাই কিছু যেন তেওঁলোকৰ সেই যি এটা বেদনা কিছু ম্লান পেলাইছে কাৰণ তেওঁলোকে কিছু আমি যিহেতু সেইগৰাকী যুৱকৰ কাষলৈ যাব বিচাৰিম যিগৰাকী যুৱকে ইতিমধ্যে অগ্নিবৃয় নিয়োজিত লাভ কৰিছে প্ৰথমেই মই অভিনন্দন জ্ঞাপন কৰিছোঁ কেনেধৰণে তুমি ইয়াৰ বাবে নিজক সাজু কৰিছিলা হয় ধন্যবাদ মই ইয়াৰ বাবে বহুত কষ্ট কৰিছিলোঁ দিনে ৰাতিপুৱা পিছবেলা সদায় দৌৰিব গৈছিলোঁ পঢ়িছিলোঁ তাৰপিছত এতিয়া ভাল লাগিছে মই প্ৰথম অগ্নিবৃহত তিনিবাৰ অৱতীৰ্ণ হ'লোঁ প্ৰথম দৌৰ বেয়া হ'ল পিছত দৌৰ ভাল হ'ল মেডিকেল বেয়া হ'ল এতিয়া ভাল হ'ব চলাওঁ কাম কৰোঁ পঢ়া শুনা মাজতে কওঁ কাম কৰি দিনটো ৰাতি পঢ়োহি হাজিৰা কৰিছিলা এতিয়া ঘৰখন কোন কোন আছে ঘৰখনৰ মা বায়ে মই আছো তিনিজন আছে কেনেকুৱা লাগিছে বাৰু এতিয়া বহুত মুক্তি এটা হেৰিও লৈছে মোৰ ললে সেইটো বাই ধন্যবাদ

অলপ হয় তেওঁলোকে এইগৰাকী মাতৃ পিংকুল বৰুৱাৰ মাতৃ তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে এই ঘৰখনত ঘৰ এটা পাবৰ বাবে পঞ্চায়তৰ জনপ্ৰতিনিধিক বাৰম্বাৰ তেওঁলোকে আবেদন নিবেদন কৰিও ঘৰটো নাপালে প্ৰতিবাৰে তেওঁলোকৰ লিষ্ট আচলতে তালিকাত তেওঁলোকৰ নাম অন্তৰ্ভুক্তিৰ কথা উল্লেখ কৰে কিন্তু তেওঁলোকে মূৰকত গৈ ঘৰটো নাপায়গৈ আশ্চৰ্যজনকভাৱে জনপ্ৰতিনিধিৰ এই এনেধৰণৰ কৰ্মকাণ্ডই এই এনে এনেদৰে এটা অভাৱী পৰিয়ালত যিধৰণৰ এটা পৰিৱেশৰ সূচনা কৰে কিন্তু তাৰ মাজতো যেন এই সেই কথাত ভক্ষেপ নকৰি পিংকুল বৰুৱাই নিজৰ কাম কৰি গৈছিল মই ঘৰখন দেখুৱাইছোঁ এনে এটা ঘৰ যিখন ঘৰত আচলতে তেওঁলোকে তেওঁ মাটি ইতিমধ্যে উল্লেখ কৰিছে ৰাইজৰ সহযোগত তেওঁ এই ঘৰৰ টিং পাতি কেখিলামান তেওঁ খুৱাবলৈ সক্ষম হৈছে কিন্তু যিহেতু অতি এটা অভাৱী পৰিয়াল তেনেক্ষেত্ৰত কিন্তু পিংকুল বৰুৱাই নিজৰ সাধনা কৰি গৈছিল আমি তেখেতৰ ভগ্নী আছে কেনেকুৱা ভাত ভাইটি যে আজি চাকৰি পালে বা

পৰিয়ালৰ এইগৰাকী যুৱকৰ নিযুক্তি লাভ কৰক লৈ তেওঁলোকে উৎফুল্লিত আৰু এগৰাকী গাঁওখনৰ এগৰাকী সচেতন ব্যক্তি আছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ পিংকুল বৰুৱাই এটা নিযুক্তি পাইছে গাঁওখনত তিনি দুগৰাকীকৈ যুৱকে অগ্নি ব্যয়ত নিযুক্তি পাইছে যথেষ্ট এটা অভাৱী পৰিয়াল পিংকুল বৰুৱাই সফলতাত আপুনি কি ক'ব হয় ধন্যবাদ আমি পুৱাহেকীয়া গাঁৱৰ বাসীৰাইজ অতি গৌৰৱান্বিত যিহেতু তিনিজনকৈ অগ্নিবৃহত আমাৰ এতিয়া চাকৰি হৈছে আৰু এই তিনিজন তিনিজনেই খুব দুখীয়া ঘৰ আৰু যাৰ আপোনালোকে দেখিছে এইটো ঘৰ কেনেকুৱা অৱস্থা ঠিক তেনেধৰণে বাকী কিনেকুৱাই গতিকে আমি অসম চৰকাৰক ভাৰত চৰকাৰক আমি ধন্যবাদ জনাইছোঁ যাতে নিকা পদ্ধতিৰে যিটো নিযুক্তি দিলে এই নিযুক্তিত আমি ধন্যবাদ জনাইছোঁ এতিয়া ঘৰখনৰ পৰিৱেশটো কেনেকুৱা কেনেধৰণে পাইছে তাত আপোনালোকে এই ঘৰখনৰ পৰিৱেশ মানে এই আপুনি দেখিছে ওপৰৰ টিংপাত এই টিংপাতটো আমি ৰাইজে দান দিয়া ৰাইজে দিয়া ৰাইজে কিনি দিয়া আৰু ইয়াতে ঘৰৰ পৰিৱেশটো দেখিছে ল'ৰা ছোৱালীকেইটা অৱস্থা মাকো ৰুগীয়া গতিকে এনে অৱস্থাত ল'ৰা ছোৱালীকেইটা পঢ়াইছে এইটোৱে ধন্যবাদ যেনে তেনে খুজি মাগি কিবা এটা কৰি পেলাই ল'ৰাকেইটা পঢ়োৱাৰ কাৰণে যত্ন কৰিছে মাকে গতিকে আমি পোৱাহেগৈ গাঁও পক্ষী হিচাপে আমি এটাই গৌৰৱ কৰোঁ যে পুৱা শইকীয়াত যিবিলাক আমাৰ উদীয়মান যুৱক আছে সেই যুৱকবিলাকে যি যিবিলাক ইণ্টাৰভিউ দিছে সেই ইণ্টাৰভিউবিলাকত প্ৰায় পাঁচ কৰিছে দুই এক কিন্তু এটা দুখৰ বিষয় যিহেতু আমাৰ ইয়াত ফিল্ড নাই ফিল্ডখনৰ ইয়াৰ পৰা পাঁচ কিলোমিটাৰ দূৰ ঘুগুহা দৌল বুলি কয় এই ঘগুহা দৌলত গৈ লৰাই ৰাতিপুৱা পাঁচ বজাৰ পৰা চাৰি বজাৰ পৰা গৈ ফিল্ডত দৌৰা দৌৰি কৰি যেনে তেনে এই নিযুক্তি প্ৰক্ৰিয়াত পাবলৈ সক্ষম হৈছে হয় নিশ্চিতভাৱে যিহেতু এটা তেওঁ উল্লেখ কৰিছে যে এই অনুষ্ঠানৰ অঞ্চলত যদিও এখন তেওঁলোকৰ খেলপথাৰ নাই বা তেওঁলোকে দৌৰিবলৈ কোনো সা সুবিধা নাই তথাপিও তেওঁলোকে পাঁচ কিলোমিটাৰ দূৰত্বত গৈ এই গাঁওখনৰ তিনিগৰাকী যু যুৱকে যি আচলতে অগ্নিবীৰ নিযুক্তি তেওঁলোকে লাভ কৰিছে হয় এইটো এটা অতিশয় আনন্দৰ বিষয় আৰু তেওঁ উল্লেখ কৰিছে যে আন দুগৰাকী যি উত্তীৰ্ণ পৰীক্ষাৰ্থী সেই পৰীক্ষাৰ্থী দুগৰাকীও যি দুগৰাকী যুৱক তেওঁলোকেও ঘৰখন যথেষ্ট অভাৱী আৰু কি তাৰ মাজতো কিন্তু তেওঁলোকে নিজৰ যি আসলতে নিজৰ যে পৰিশ্ৰম কঠোৰ পৰিশ্ৰমৰ মাজেৰে নিজক তেওঁলোকে অৱতীৰ্ণ কৰিছিল আৰু সেই অৱতীৰ্ণ কৰাৰ পিছত এতিয়া যেন মোৰ লগত তেওঁলোকৰ সফলতাৰ তেওঁলোকে প্ৰাপ্তি লাভ কৰিবলৈ সক্ষম হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটটিন এপ